দিছৈ গাঁও পঞ্চায়েতত অসম গণ পৰিষদ দলৰ ঘৰে ঘৰে যাওঁ অভিযান। বোকাখাট বিধানসভা সমষ্টিৰ অন্তৰ্গত দিছৈ গাঁও পঞ্চায়েতৰ 6 নং ৱাৰ্ডত অসম গণ পৰিষদ দলৰ ঘৰে ঘৰে যাওঁ অভিযান। অসম গণ পৰিষদ দলক শক্তিশালী কৰাৰ লক্ষ্যৰে এই অভিযান আৰম্ভ কৰে। অসম গণ পৰিষদ দলৰ দিছৈ পঞ্চায়ত পৰিষদৰ উদ্যোগত আৰম্ভ কৰা কাৰ্যসূচীত অংশগ্ৰহণ কৰে দিছৈ পঞ্চায়তৰ সভাপতি নৰেন বৰিয়ে। বোকাখাট জিলা প্ৰচাৰ কোষৰ সম্পাদক ৰাজকুমাৰ পেগু, বোকাখাট বিধান পৰিষদৰ উপসভাপতি প্ৰণৱ চেতিয়া, 6 নং ৱাৰ্ড গণ পৰিষদৰ সদস্য, 7 নং ৱাৰ্ডৰ সদস্য প্ৰমুখ্যে শতাধিক লোকে অংশগ্ৰহণ কৰে। আমি এটা আমাৰ মাননীয় মন্ত্ৰী অতুল বৰা মহোদয়ে আমাৰ বোকাখাট সমষ্টিত এটা অভিযান আমাক দায়িত্ব দিছে। প্ৰতি দেওবাৰে দেওবাৰে আমাৰ গাঁৱৰ প্ৰতিঘৰ মানুহক ঘৰত গৈ সুখ দুখ বুজা ল'বলৈ সুধিবলৈ গৈছে দিছে আমাক সুধিবলৈ অনুমতি দিছে। আৰু কি পালে কি নেপালে আৰু কি পাবলৈ আছে আমি এইখিনিকে মানে সোধপোচ কৰিবৰ কাৰণে আজি প্ৰতি ঘৰ মানুহ ঘৰে ঘৰে আমি আহিছোঁ আমাৰ সহকৰ্মীসকলৰ লগত। অতুল বৰা মহোদয়ে দায়িত্বটো আমাক এইধৰণে দিছে যে আমাৰ এই চৰকাৰ দিনত কি পাইছে মানুহঘৰে আৰু কি পাবলৈ বাকী আছে, সমস্যা কি, আজি ব্যক্তিগত সমস্যা তথা ৰাইজৰ সমস্যা ক'ত কি সমস্যা আছে, সমস্যাখিনি আমি আমাৰ এনেকৈ ঘৰে ঘৰে আমাক মানে গৈ জানিবৰ কাৰণে আমাক নিৰ্দেশ দিয়াৰ কাৰণে আমি আহিছোঁ। আমি আজি প্ৰায় ইয়াত 4টা সপ্তাহ হৈছে আমি এনেধৰণে গৈ আছোঁ আৰু আমি আগন্তুক দিনতো আমি প্ৰতি দেওবাৰে আমি গৈ থাকিম। আমি ঘৰে ঘৰে আমি অভিযান চলাম, সুখ দুখ বুজ ল'ম আৰু যদি কিছু লোকে কিছু কাৰণত ব্যক্তিগত মানে আঁচনি পাৰ লগত আলাপ আলোচনাৰ জৰিয়তে 126টা সমষ্টি যিহেতু মানে তেওঁ টিকেটৰ নিৰ্ণায়ক দিয়ে নিৰ্ধাৰণ কৰে, তেনেকৈ এজন মানুহক কিছুমানে প্ৰশ্ন কৰে যে অতুল বৰা টিকেট পাব নেপাব, মই এই কথাটো ভাবোঁ মানে, কিন্তু এইটো বৰ মানে আশ্চৰ্যজনক প্ৰশ্ন বুলি মই ভাবোঁ। মোৰ মতে অতুল বৰাই টিকেট নিজৰ ইচ্ছাকৃতভাৱে য'তে ল'ব পাৰে ত'তেই ল'ব পাৰে, কিন্তু মই জনাত বোকাখাট সমষ্টিৰ পৰা অতুল বৰাই মানে প্ৰতিদ্বন্দ্বিতা কৰিব আৰু তেওঁ যে আমাৰ এই সমষ্টিৰ পৰা আকৌ পুনৰ নিৰ্বাচন হ'ব সেই কথাটো আজিয়ে মই সকলো ৰাইজক জনাই থৈছোঁ নিশ্চিত বুলি মই আজিয়ে জনাইছোঁ। মহুৰা মুখৰ পৰা জ্যোতিষমান লয়ঙৰ ৰিপৰ্ট, দৈনিক টাইম।